হেল্ল' বন্ধুসকল, মই চৈতালী। চৈতালিছ লাইফষ্টাইলত আপোনালোকক জনাওঁ আমন্ত্ৰণ। আজি মই আপোনালোকৰ কাৰণে এটা ডিছ লৈ আহিছোঁ। আপোনালোকে গম পাইছেনে এইটো কি? এইটো হ'ল জালি কুমৰ বা জালি বুলিও আমি জানো। এই জালিটোক মই দুফাল কৰি লৈছোঁ। এইটোক মই বৰা বনাব গৈছোঁ, ভাজি বনাম। এইটো একদম ক্ৰিস্পি ফ্ৰাই কৰিম। আধাটো জালি কুমৰ মই ইয়াতে লৈ লৈছোঁ। ইয়াক আৰু চাৰিফাল কৰিব লাগিব। জালিটো অকণমান কোমল হ'লেহে ভাল হয়, কিন্তু আমি যিহেতু ইয়াতে নাপাওঁ সেইকাৰণে মই এইটোকে লৈছোঁ। এইটোৰ টেষ্টটো একে থাকে, কিন্তু এইটোত গুটি হৈ থকা কাৰণে আমি ভাল নাপাওঁ। যেতিয়া মই নাপাওঁ এটা বস্তু, যি পাওঁ তাকে মই ভালকৈ বনাব চেষ্টা কৰোঁ। এটা পিলাৰ লৈ মই এইটোক ভালকৈ পিল কৰি ল'ম। এটা ছাইড মই পিল কৰি লৈ আছোঁ। গোটেইখিনি সেউজীয়া বস্তুখিনি ওলাই দিব লাগিব। তাৰপিছত এটা এটাকৈ চাৰিটা ফালি মই ভালকৈ পিল কৰি ওলাই ল'ম। এইটো পিল কৰাৰ আগতে মই ধুই লৈছোঁ। এইটো পিল কৰাৰ পিছত আৰু ধুব নালাগে, যিহেতু এইটো জালি ইয়াত বহুত পৰিমাণ পানী থাকে, সেইকাৰণে পানী আৰু ইউজ কৰিব নালাগে। ভাজিটো বনাবৰ কাৰণে এটা চাইজৰে মই এইটোক পিচ পিচ কৰি ল'ম। চাওক কেনেকৈ কৰি আছোঁ। ঠিক এইখিনি থিকনেছত মই প্ৰত্যেকটো টুকুৰা কৰি ল'ম। মই এতিয়া গোটেইখিনিক ভালকৈ টুকুৰা কৰি লৈছোঁ। গোটেইখিনি একে চাইজৰ হৈছে, অকণমান ট্ৰায়েংগলৰ হ'লে এইটো দেখাটো ভাল লাগে। এতিয়া এটা কাটাৰৰ সহায়তাৰে, নাইফৰ সহায়তাৰে মই অকণমান ফালি দিম। দুয়োফালে অকণমান টাচ কৰি এইটোক ফালি দিব লাগে, কাৰণ সেইখিনি জেগা অকণমান থিকনেছটো বেছি থাকে। এনেকৈ ফালি দিলে নিমখটোও ভালকৈ সোমায় আৰু ফ্ৰাইটোও ভালকৈ হৈ যায়। আগফালটো অকণমান পাতল থাকে আৰু পিছফালটো অকণমান থিকনেছটো বেছি থাকে, কাৰণে এইটোক ফালি দিব লাগে। মই ইয়াতে গোটেইখিনিক ভালকৈ ফালি দিলোঁ। বেছিকৈ ফালিব নালাগে, ঠিক এই ধৰণৰ অকণমানকৈ ফালি দিব লাগে। মই ইয়াতে গোটেইখিনি কাটি লৈ লৈছোঁ। এতিয়া অকণমান নিমখেৰে মই এইটোক মাখি থৈ দিম। আধা টেবুল স্পুন নিমখ দি মই এইটোক মাখাই থৈ দিম 10 মিনিটৰ কাৰণে। এইটো মাখাই থ'লে ইয়াৰপে যিমানখিনি এক্সট্ৰা পানী আছে সেইখিনি ওলাই আহিব, সেইখিনি পানী মই পেলাই দিম। এনেকৈ ভালকৈ গোটেইকেইটাক নিমখটো লগাই মই 10 মিনিটৰ কাৰণে ৰেষ্ট হ'ব দিম। এই জালিটো কোমল জালি নহয়, অকণমান ডাঠ হৈ গৈছে, সেইকাৰণে মোক ইয়াৰ বীজখিনি ভালকৈ ওলাই ল'ব লাগিব। এতিয়া এইটো মাখা হৈ গৈছে, ব'লক এইটো ভাজিবৰ কাৰণে বেটাৰটো তৈয়াৰ কৰোঁ। এতিয়া মই জালি গুড়া লৈ লৈছোঁ 5 টেবুল স্পুন। জালিটোত অলৰেডি নিমখ মাখাই থৈ দিছোঁ, সেইকাৰণে মই ইয়াতে আধা চামুচ নিমখ ইউজ কৰিম আৰু আধা চামুচ হালধি পাউডাৰ এইটোত দি দিম। এতিয়া এটা স্পুনৰ সহায়তাৰে ভালকৈ এইটোক মিক্স কৰি ল'ব লাগিব। গোটেইখিনি ইনগ্ৰিডিয়েণ্টছক ভালকৈ মিক্স কৰি ল'ব লাগিব। এতিয়া আমি অকণমান পানী দি এইটোক ভালকৈ মিক্স কৰি ল'ম আৰু ভাল এটা স্মুথ বেটাৰ তৈরি করে লম। এতে কোনো লাম্পস থাকিব নালাগে, বেটারটুত গুটি হৈ থাকিব নালাগে। সক এই ধরনের কনসিস্টেন্সি আপনার লাগিব। ইয়াতকে পাতল হলে বড়াখিনি বা ভাজিটো ভালকে উলাই নাহিব। অকমান থিকনেস থাকিব লাগিব, বেশি পাতল নালাগে। ঠিক এই ধরনের বেটার এটা মই তৈরি করে লল। এই বেটারখিনিত মই এতিয়া 1 চামচ আফুগুটি বা পাপি সিডস এড করে দিম। ইয়াক আমি পোস্ট বুলিও জানো। ইয়াত ভালকৈ পোস্তটো বা আফুগুটিটো মিলাই ল'ম। বেটাৰটো এতিয়া ৰেডি হৈ গৈছে। 5 মিনিটৰ কাৰণে এইটোক ৰেষ্ট হ'ব দিম। এতিয়া জালিখিনিৰ পৰা পানীটো ওলাই মই পেলাই দিম। এইখিনি চাব পাৰে আপুনি কিমানখিনি পানী এক্সট্ৰা ওলাই আহিছে, এইখিনি পানী পেলাই দিব লাগিব। চব বেটাৰটো কিমান ভালকৈ ৰেডি হৈ গৈছে। এতিয়া পাৰফেক্ট বেটাৰ এটা মই তৈৰি কৰি লৈছোঁ। এতিয়া এটা কেৰাহীত তেল দি মই গেছত বহাই দিম। এইটো ডিপ ফ্ৰাই কৰিব লাগিব। এইখিনি তেল আপোনাৰ লাগিব যাতে আপোনাৰ ফ্ৰাইখিনি ভালকৈ হৈ আহে। তেলখিনি গৰম হৈছেনে নাই চাই লওঁ। চক এতিয়া তেলখিনি গৰম হৈ আহিছে, মই দিয়া বেটাৰটো ওপৰত উঠি আহিছে। এতিয়া এটা এটা পিচকৈ মই বেটাৰটো দি দিম, ভালকৈ কোট কৰি ল'ম। কৰাৰ পিছত এটা এটাকৈ মই তেলত দি দিম। মোৰ কেৰাহীখিনি ইয়াতে
সৰু আছে সেইকাৰণে মই দুটাতকৈ বেছি তিনিটাই সেই ফ্ৰাই একেলগত কৰিব পাৰিম। ইয়াতকৈ বেছি নিদিওঁ, ইয়াতকৈ বেছি দিলে একেলগত এই গোটেইখিনি লগ ধৰি যাব। একেলগত লগ ধৰি গ'লে ভালকৈ ফ্ৰাই নহ'ব। আপোনাৰ কেৰাহী যদি ডাঙৰ হয় তেতিয়াহ'লে আপুনি চাৰিটা পাঁচটাকৈও একেলগত দিব পাৰে। ইমানখিনি দিব যাতে আপুনি ভালকৈ ফ্ৰাই কৰিব পাৰে। মই ইয়াতে একেলগত তিনিখন দিছোঁ। মনত ৰাখিব, জালিবোৰ কেৰাহীত দিয়াৰ লগে লগে আপুনি এইটোক পাল্টি দিব নাযাব, তেতিয়াহ'লে বেয়া হৈ যাব। অকণমান যেতিয়া ব্ৰাউন হৈ আহিব তেতিয়াহে এইটোক উল্টাই দিব পাৰে। মই ইয়াতে গেছটো মিডিয়াম ফ্লেমত ৰাখি ভাজিটো বনাই আছোঁ। একদম চিমত থাকিলে ভাজিটো ক্ৰিস্পি নহয়, সেইকাৰণে মিডিয়াম ফ্লেমত ৰাখিব। চক ভাজিবোৰ ইয়াতে ভালকৈ হৈ আহিছে, গোল্ডেন ব্ৰাউন কালাৰ হৈ গৈছে। এতিয়া মই এইটোক তেলৰ পৰা উঠাই ল'ব লাগিব, নহ'লে বেছি জ্বলি গ'লে টেষ্টটো বেয়া হৈ যায়। চক ইয়াতে একদম পাৰফেক্ট ফ্ৰাই হৈ গৈছে, গোল্ডেন কালাৰ, ব্ৰাউন গোল্ডেন কালাৰ দেখা পাই আছে। আপুনি এইখিনি ভাজিবৰ কাৰণে 3-4 মিনিট টাইম লাগিব। ভাজিবোৰ মই এটা টিছুত লৈ ল'ম, এক্সট্ৰা যিখিনি তেল থাকিব সেইখিনি টিছুটোত চক কৰি ল'ব। এতিয়া এটা এটাকৈ আকৌ মই আৰু এবাৰ ভাজি ল'ম। চক মোৰ ভাজিবোৰ ইয়াতে বৰ ধুনীয়াকৈ হৈ আহিছে। মই আশা কৰোঁ আপুনিও আপোনাৰ কিচেনত এই ধৰণৰ ৰেচিপি বনাব। মোৰ চেনেলটোক লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ নতুন ন'টিফিকেশ্যন পোৱাৰ কাৰণে মোৰ চেনেলটোক ছাবস্ক্রাইব কৰিব। ৰেচিপিটো বনোৱাৰ সময়ত আপোনাৰ যদি কিবা অসুবিধা হৈ থাকে, কিবা জানিব লগা থাকে, আপুনি কমেণ্ট বক্সত মোক কমেণ্ট কৰিব। ধন্যবাদ সকলক মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে, অসংখ্য ধন্যবাদ।